4 বছৰত সম্পূৰ্ণ হ'ব জৰহাট মাজুলী দলং 29 নৱেম্বৰত হ'ব উদ্বোধন কৰিব প্ৰথমটো খুঁটাৰ বিত্তমন্ত্ৰী অজন্তা নেওগৰ স্থান পৰিদৰ্শন দীৰ্ঘদিনীয়া দাবীৰ অন্তত মাজুলীবাসীৰ বাবে ভাল খবৰ অৱশেষত নিৰ্মাণ হ'ব মাজুলীবাসীৰ সপোনৰ দলংখন 4 বছৰতে সম্পূৰ্ণ কৰাৰ আশ্বাস বিত্তমন্ত্ৰী অজন্তা নেওগৰ শুকুৰবাৰে এদিনীয়া ভ্ৰমণসূচীৰে মাজুলীত উপস্থিত বিত্তমন্ত্ৰী অজন্তা নেওগ মাজুলী যোৰহাট সংযোগ দলঙৰ খুঁটা নিৰ্মাণৰ স্থলী পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে 925 কোটি ব্যয়েৰে নিৰ্মাণ হ'ব দলংখন 29 নৱেম্বৰত দলংখনৰ প্ৰথমটো খুঁটা উদ্বোধন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শেষ কৰাৰ সময় আমি আমি চেষ্টা কৰিম যে সেই শেষ মানে সময়সীমাৰ আগতে যাতে ইয়াৰ কামখিনি সম্পূৰ্ণ হয় ইতিমধ্যে সকলো ব্যৱস্থা আমাৰ অসম চৰকাৰে যিখিনি ব্যৱস্থা ল'ব লাগে লেণ্ড এক্যুজিশ্যন বা ইউটিলিটি শ্বিফটিঙৰ তাৰ যিখিনি পুঁজি আমি ডেপুটি কমিশ্যনাৰ ডাঙৰীয়াক আমি মোকলাই দিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰে যিখিনি তেওঁলোকে গাইডলাইন দিছে বা তেওঁলোকৰ যিখিনি কৰণীয় আছে সেইখিনি সম্পূৰ্ণ কৰিছে গতিকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়ে কঠোৰভাৱে নিৰ্দেশ দিছে যে কাম তেখেতে আৰম্ভ কৰিব আৰু একেবাৰে শেষ কৰি দেখা দিব গতিকে আমিও আশা কৰিছোঁ যে মাজুলীবাসীৰ প্ৰতি দীৰ্ঘদিনীয়া এটা সপোন বা তেওঁলোকৰ যিটো সমস্যা আছে সেই সমস্যা পূৰণ হ'ব মাজুলী জিলা প্ৰশাসনক প্ৰয়োজনীয় মাটি অধিগ্ৰহণৰ পুঁজি মুকলি কৰাৰ কথা ঘোষণা কৰিলে বিত্তমন্ত্ৰী অজন্তা নেওগে আমি পইচা পুঁজিটো মোকলাই দিছোঁ ডেপুটি কমিশ্যনাৰ যেনেধৰণে তেওঁলোকে আমাক হেৰিটো দিছে তেওঁলোকে যিখিনি ক্ষতিপূৰণ দিছে সেইখিনি আমি মোকলাই দিছোঁ বিশেষভাৱে আমি আপোনালোকৰ সকলো সহযোগিতা কামনা কৰিছোঁ কাৰণ ইয়াৰ ৰাইজৰ সহযোগিতা লাগিব MSUP ব্ৰিজ কৰ্পৰেশ্যনৰ সৈতে প্ৰস্তুতিৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে মন্ত্ৰীগৰাকীক সংগ দিয়ে সাংস্কৃতিক মন্ত্ৰী বিমল বৰা লখিমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱাই মাজুলীৰ পৰা সঞ্জিত শইকীয়াৰ ৰিপৰ্ট নিউজ টাইম অসম